সাংস্কৃতিক তথা শৈক্ষিক নগরী যোৰহাট চহৰত নকৈ সংযোজন ঘটিল এখনি পাট মুগা কাপোৰৰ বিপণী নকৈনা চিল্ক হাউচ, য'ত পোৱা যাব আপোনালোকৰ মন পচন্দৰ সাজযোৰা উচিত মানদণ্ডত আৰু উচিত মূল্যত। গতিকে আজি আহক আমাৰ ব্যৱসায়িক প্ৰতিষ্ঠান নকৈনালৈ আৰু লৈ যাওক আপোনাৰ মন পচন্দৰ সাজযোৰা। আমাৰ ঠিকনা নকৈনা চিল্ক হাউচ, ছুপাৰ মাৰ্কেট, গড়ালি, যোৰহাট। আমাৰ যোগাযোগৰ ফোন নম্বৰটো হৈছে 7002808014। নমস্কাৰ, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই উৎপল দাস। চাওঁ হওক আজিৰ সংবাদ। ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ আন্তঃগাঁথনি উন্নীতকৰণ আৰু গুণগত মানসম্পন্ন সেৱা নিশ্চিত কৰাৰ লক্ষ্যৰে ৰাজ্যৰ স্বাস্থ্য বিভাগে আয়োজন কৰা স্বাস্থ্যসেৱা উৎসৱ উত্তৰ পশ্চিম যোৰহাটৰ ঢেকগ্ৰা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত অনুষ্ঠিত হৈ যায়। ৰাজ্যৰ স্বাস্থ্যখণ্ডৰ আন্তঃগাঁথনি উন্নীতকৰণ আৰু গুণগত মানসম্পন্ন সেৱা সুনিশ্চিত কৰাৰ লক্ষ্যৰে ৰাজ্যৰ স্বাস্থ্য বিভাগে আয়োজন কৰা স্বাস্থ্যসেৱা উৎসৱ আজি উত্তৰ পশ্চিম যোৰহাটৰ ঢেকৰগড়া ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰত অনুষ্ঠিত হৈ যায়। ACS বিষয়া শিখা নাথ, যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ ডাক্তৰ তজুৰ্বা আহমেদা, প্ৰাক্তন সাংসদ কামাখ্যা প্ৰসাদ তাছা, যুটীয়া স্বাস্থ্য সেৱা সঞ্চালক শশীধৰ ফুকন, স্বাস্থ্য বিভাগৰ ডাক্তৰ অমৃত কুমাৰ বৰুৱা, ডাক্তৰ নম্ৰতা শৰ্মা, প্ৰাণদীপ বৰকটকী, দেৰগাঁও বিধানসভা সমষ্টিৰ বিধায়ক ভৱেন্দ্ৰনাথ ভৰালীয়ে অংশগ্ৰহণ কৰা উক্ত উৎসৱত স্বাস্থ্য কেন্দ্ৰটোৰ বিভিন্ন দিশসমূহ পৰ্যবেক্ষণ কৰাৰ লগতে কেন্দ্ৰটোৰ বিষয়াসকলৰ লগত আলোচনা কৰা হয়। ইয়াৰ পূৰ্বে বিষয়াসকল কেন্দ্ৰটোত উপস্থিত হোৱাত আশাকৰ্মীৰ লগতে কেন্দ্ৰটোৰ বিষয়া কৰ্মচাৰীসকলে ফুলাম গামোচাৰ উষ্ম আদৰণি জনায়। উল্লেখযোগ্য যে স্বাস্থ্যসেৱা উৎসৱ উপলক্ষে কেন্দ্ৰটো সজাই পৰাই তোলা হৈছে। এখন হস্পিটেল, আৰু 3 নম্বৰ হ'ল মানুহ হ'বৰ কাৰণে এখন শিক্ষা অনুষ্ঠান। এই 3টাৰ ভিতৰত স্বাস্থ্যটো প্ৰধান, স্বাস্থ্যই ধন বুলি কয়। গতিকে আমি এই সম্পৰ্কত বৰ্তমানৰ আমাৰ গতিশীলতীগতিবিলাক মুখ্যমন্ত্ৰী তেখেতে হস্পিটেলবিলাকত স্বাস্থ্যসেৱা সম্পৰ্কত কিমান আমি আগবাঢ়ি গৈছোঁ তাৰ এটা এছেচমেণ্ট কৰাৰ কাৰণে এই যিটো পদ্ধতি আমাক দিলে, এই পদ্ধতিৰ জৰিয়তে আমি যাতে আমাৰ ইয়াত প্ৰায় 18-20 পপুলেশ্যন আছে, এই মানুহখিনি স্বাস্থ্য সম্পৰ্কীয় যিখিনি ব্যৱস্থা ইয়াত লোৱা হয়, স্বাস্থ্য বেয়া হ'লে কিবা হ'লে সেইখিনি সম্পৰ্কত যাতে আমি আগবাঢ়ি যাব পাৰোঁ তাৰ কাৰণে এই এটা ব্যৱস্থা। আৰু আজি মোৰ ভাল লাগিছে এটা কাৰণে, প্ৰথম মই বিধায়ক হওঁতে 1987 চনত এই হস্পিটেলখন মই প্ৰতিষ্ঠা কৰিছোঁ আৰু আজি দেখিছোঁ ইয়াত সুন্দৰ ছাৰ্ভিচ। আজি 50 বছৰ পিছত 40 বছৰ হ'ব, সুন্দৰ এটা ব্যৱস্থাৰে হস্পিটেলখন চলি আছে, ৰাইজৰ উপকাৰ হৈছে। আমি আশা কৰিছোঁ আগত দিনত এই 18-20 পপুলেশ্যনৰ লোকসকল ইয়াত বেমাৰী হিচাপে নাহি সুস্থ মানুহ হিচাপে চাবলৈ আহিব বুলি আশা কৰি আজি দেশগৰা ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰলৈ আমি আহিছোঁ। চৰকাৰে এটা এছেচমেণ্ট কৰিব দিছে এই ক্ষুদ্ৰ মিনি PHC আছে আৰু দেখিলোঁ যে এইখন হস্পিটেল সুন্দৰকৈ ৰাখিছে। ৰোগী কল্যাণ সমিতি হওক বা ইয়াৰ চিকিৎসকসকলে হওক, NHMA হওক, সকলোৱে ভালকৈ ৰাখিছে। ইয়াৰ প্ৰেগনেণ্ট মহিলাসকলৰ ডেলিভাৰী ব্যৱস্থাটো আছে আৰু যিবিলাক ৰোগী আহিছিল এই ৰোগৰ চিকিৎসা, ব্লাড টেষ্ট সকলোবিলাক সম্পূৰ্ণৰূপে ব্যৱস্থাৰ দেখিলোঁ আমি আৰু মই সন্তুষ্ট হৈছোঁ। মই ভাবোঁ বেমাৰ নহ'লে ভাল আৰু ইয়ালৈ তথাপিও গড় হিচাপত 18,000 পপুলেশ্যনৰ ভিতৰত 50গৰাকীকৈ আহে বুলি কৈছে, তাৰমানে ৰোগ ইমান নাই। তথাপিও এটা নিৰোগী সমাজ আমি বিচাৰিছোঁ আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়া সেই কথাটো কৈছে, ডাঙৰীয়া ধন্যবাদ জনাওক যে তেওঁ যেনেকৈ এছেচমেণ্ট কৰিব লৈছে এইটো এটা ভাল বিধায়ক ভৱেন্দ্ৰনাথ ভৰালী ডাঙৰীয়া যি ইয়ালৈ আহিছে তেখেতৰ সমষ্টি হয়। আৰু আমি সন্তোষিত হৈছোঁ আৰু মই ভাবোঁ যে ভৱিষ্যত দিনত ডক্টৰ আৰু ৰোগীৰ যিটো সম্পৰ্ক, ৰোগীৰ নহয় মানুহৰ লগত যিটো সম্পৰ্ক, সেই সম্পৰ্কটো আৰু ভাল হোৱাৰ কাৰণে আমি আশা কৰিম আৰু নিশ্চয়ভাৱে ভাল দিয়া। আমি এগৰাকী ৰোগীক লগ পাইছোঁ, তেওঁ চেলাইন লৈ আছে আৰু মই দেখিছোঁ যে সম্পৰ্কটো ভাল, আশাকৰ্মী বাইদেউসকলো আছে, ইয়াৰ
সকলো অনুভৱ আছে। আমাৰ অনুভৱ যে ভৱিষ্যত দিনত বা আকৌ এবাৰ ঠিক কৰিছোঁ যে মানুহ অসুখ নহ'লে ভাল। যোৰহাটৰ পৰা প্ৰণৱ খেনচোৱাৰ সহযোগত প্ৰশান্ত গায়নৰ ৰিপৰ্ট নিউজ নাও। আগবাঢ়িছো পৰৱৰ্তী বাতৰিলৈ। সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত সদৌ যোৰহাট জিলা ছাত্ৰ সন্থাৰ উদ্যোগত পালন কৰা হয় এক বিক্ষোভ কাৰ্যসূচী। নিউজ নাওৰ এক ৰিপৰ্ট। সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত সদৌ যোৰহাট জিলা ছাত্ৰ সন্থাৰ উদ্যোগত পালন কৰা হয় এক বিক্ষোভ কাৰ্যসূচী। ছাত্ৰ সন্থাৰ আহ্বানত আজি সদৌ যোৰহাট জিলা ছাত্ৰ জিলা উপায়ুক্ত কাৰ্যালয় সন্মুখত আমি আজি মাধ্যমৰ সম্পৰ্কত এক গণবিক্ষোভ কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। এই কাৰ্যসূচীৰ থলীৰ পৰা অসমৰ মাননীয় মুখ্যমন্ত্ৰী আৰু মাননীয় শিক্ষামন্ত্ৰীগৰাকীক এটা কথা আমি আহ্বান জনাব বিচাৰিছোঁ। চৰকাৰী মাধ্যমৰ বিদ্যালয়সমূহত যি ইংৰাজী মানে পাঠদান দিয়াৰ যি ব্যৱস্থা গ্ৰহণ কৰিছে বিজ্ঞান আৰু গণিত বিষয়টোত ষষ্ঠ শ্ৰেণীৰ পৰা, এই সিদ্ধান্ত বাতিল কৰিব লাগে। আচলতে চৰকাৰে এক সিদ্ধান্ত গ্ৰহণ কৰিব বিচাৰিছে যে তেওঁলোকৰ চৰকাৰে যি সিদ্ধান্ত আছিল যে সমষ্টি আদৰ্শ বিদ্যালয় প্ৰতিষ্ঠা কৰা চি বি এছ ই মাধ্যমত, এই মাধ্যমে আচলতে চি বি এছ ই যিটো পাঠদান তেওঁলোকে দিব বিচাৰিছে এই ব্যৱস্থাৰে আচলতে আমাৰ চৰকাৰী মাধ্যমটো ধ্বংস কৰিব বিচাৰিছে। সেইকাৰণে অসমৰ মাননীয় মুখ্যমন্ত্ৰী আৰু শিক্ষামন্ত্ৰীক এই বিষয়টো পুনৰ বিবেচনা কৰিবৰ কাৰণে আমি আহ্বান জনালোঁ। আৰু পৰৱৰ্তী দিনত সদৌ অসম ছাত্ৰ সন্থাই ভৱিষ্যতৰ দিনত ছাত্ৰ ছাত্ৰীৰ অসম ওপৰত যে কোনো কাৰণতে ইংৰাজী মাধ্যমৰ পাঠদান দিয়াৰ ক্ষেত্ৰত পক্ষপাতি নহয় সেই কথা স্পষ্ট হিচাপে আজি এই থলীৰ পৰা আমি আহ্বান জনালোঁ। উল্লেখযোগ্য যে সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত সদৌ যোৰহাট জিলা ছাত্ৰ সন্থাৰ উদ্যোগত অসম চৰকাৰৰ মাতৃভাষা মাধ্যম বিৰোধী সিদ্ধান্ত প্ৰত্যাহাৰৰ দাবীত বিক্ষোভ কাৰ্যসূচী পালন কৰা হয়। উক্ত বিক্ষোভ কাৰ্যসূচী জিলা উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত 8 এপ্ৰিল শনিবাৰে গ্ৰহণ কৰা হয়। এটা বাধ্যতামূলক সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। এই সিদ্ধান্ত অবিবেচক, অবৈজ্ঞানিকসন্মত আৰু অদৈতিক বুলি আমি আখ্য দিব বিচাৰিছোঁ। আৰু লগে লগে এটা কথা আমি ক'ব বিচাৰিছোঁ যে নতুন ৰাষ্ট্ৰীয় শিক্ষানীতিয়ে ছাত্ৰ ছাত্ৰীক মাতৃভাষা মাধ্যমত অধ্যয়ন কৰিবলৈ উদগনি যোগাইছে। ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই মেডিকেল আৰু ইঞ্জিনিয়াৰিং বিষয়ে মাতৃভাষা মাধ্যমত অধ্যয়ন কৰিবলৈ আহ্বান জনাইছে। তেনে সময়তে অসমত বিজেপি নেতৃত্বাধীন অসম চৰকাৰখনে মাতৃভাষা মাধ্যমক বাদ দি পেলাই ইংৰাজীত অধ্যয়ন কৰিবলৈ তেওঁলোকে চেষ্টা চলাইছে। চৰকাৰে এই সিদ্ধান্ত অতিশীঘ্ৰে প্ৰত্যাহাৰ কৰিব লাগে। আচলতে চৰকাৰখনৰ মূল কথা কি যে মাতৃভাষা বা অসমীয়া মাধ্যমত অধ্যয়নৰত ছাত্ৰ ছাত্ৰীসকলে সলসলীয়াকৈ ইংৰাজী ক'ব পাৰে, এই ক্ষেত্ৰত চৰকাৰে এটা বিকল্প পন্থা প্ৰয়োগ কৰে, এটা বিকল্প চিন্তা চৰকাৰে দিব লাগে। কিন্তু এনেদৰে গণিত আৰু বিজ্ঞান বিষয়টো মাতৃভাষা মাধ্যমৰ পৰা অধ্যয়ন কৰি বিৰত কৰিব পৰা বিষয়টোৱে আমি কেতিয়াও সহ্য নকৰোঁ। ইতিমধ্যে আমি সকলোৱে জানো যে মাধ্যম আন্দোলন হৈছিল, 5 জনকৈ শ্বহীদ হৈছিল আৰু সেই সময়ৰ পৰাই আচলতে আমাৰ মাধ্যমক লৈ বিভিন্ন সময়ত হাতুৰ মাৰিবলৈ চেষ্টা কৰে। কিন্তু এই জাতি মাতি ভেটি ৰক্ষাৰে চৰকাৰখনৰ দিনতে এনেকুৱা ঘটনা সংঘটিত হৈছে। চৰকাৰে নিজৰ আকুৰ স্থিতি পৰিহাৰ কৰক। ইতিমধ্যে চৰকাৰে তৃতীয় শ্ৰেণীৰ পৰা এই যিটো সিদ্ধান্ত গ্ৰহণ কৰিছিলে ইতিমধ্যে বাতিল কৰিছে। এই ষষ্ঠ শ্ৰেণীৰ পৰাও এই সিদ্ধান্ত বাতিল কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু আজি আমি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আমি যোৰহাট জিলা সদৌত বিক্ষোভ কাৰ্যসূচী হাতত লৈছোঁ। এই মাধ্যমৰ ক্ষেত্ৰত যাতে গণিত আৰু বিজ্ঞান বিষয়টো মাতৃভাষা মাধ্যম অধ্যয়ন কৰাৰ ক্ষেত্ৰত চৰকাৰে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিবৰ কাৰণে আমি সদৌ যোৰহাট জিলা ছাত্ৰ সন্থাই দাবী উত্থাপন কৰিছোঁ। শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট, নিউজ নাও।